নহয় হাতত দুখ পালা নেকি আকৌ নাই যিমান কষ্ট হ'লেও ময়ে বনালো দেখিছনে বাৰু তুমি কি কৰা ন সেয়া এই হেৰি পৰিছে ন কি ৰিলছে বনাইছো ৰিলছ এনেকেহে বনাই নেকি মই আকৌ এইটো ফুটিবলৈ গৈছে বুলিহে ভাবিছিলো হে নহয় পাই ভগৱান প্ৰভু ভাল কৰিছা দেই মই এনেকে ধুনীয়াকে বনাই মেলি কেতিয়াবা মোকো উঠাবাচোন অকণমান উঠিব দি যায় উঠিবলৈ ভাল মই এইজনী বোৱাৰীহে মোৰ লক্ষী চকুৰ পৰা দেখিছা নাই মোৰ এইজনী খাইছে আৰু মোক এজনীয়ে বৰ বেয়া এইজনী ঠিক আছে কিন্তু দেই ভাল ভাল তুমি এতিয়া এইবোৰ কৰা মই এই ভিতৰলৈ যাওঁ মানে মোৰ সেই বুকুখন অকণমান মানে ভক ভক কৰিলে অকণমান শুই লওঁগৈ বুজিছানে মই বনাই লওঁ হ'ব এই তাইকে দিম ৰ'বা দেই ধুবলৈ সৰু বোৱাৰী এফালে আহাচোন মোৰ গাটো কিবা এটা হৈছে এই বুঢ়ীজনী কেলেনো চিঞৰি থাকে জানো ৰিলছ এটা আপলোড দিব পাৰিম বুলি ভাবিছিলো ক'ত চিঞৰি থাকে দৌৰিলেও নিজিলেও যদি বহুত কলগ্ৰ হ'লো তোৰ নেযাওঁ যা মই চিঞৰি থাকক যিমান চিঞৰি এইবোৰে মোৰ ডিঙিত টেটুত লাগিবলৈ আহিলে থাকে কিয়নো ইমান চিঞৰি আছে জানো নেযাওঁ পতি সৰু বোৱাৰীজনীনো ক'লৈ গ'লো মাতি থাকিলেও নাহে মই ডাঙৰ বোৱাৰীজনীকে মাতো নেকি বাৰু ডাঙৰ বোৱাৰী মায়ে দেখোন মাতি আছে গাটো আকৌ বেয়া লাগিছে নেকি বাৰু মই গ'লে আকৌ মাৰ গা বেয়া বেছি হয় বুলিহে কয় যাবলৈও ভয় লাগে তথাপিতো উপায় নাই গালি খালেও মই যাব লাগিব যাওঁৱে মই বোলাচোন মায়ে চিঞৰি ফুৰিছে মই ক'ব লাগে চিঞৰি ফুৰিছে মই ৰিলছ আপলোড দি আছোঁ আপুনি দেখা নাই নেকি নিজে গৈ চাই আহক আকৌ হ'ব দিয়া ময়ে যাওঁ ডাঙৰ বোৱাৰী মা কি হৈছে আপোনাৰ সৰু বোৱাৰী কিনো পানী অকণ লৈ আনাচোন নোৱাৰো মই যাব লৈ আনাচোন নোৱাৰো বুলি কৈছে নাই ৰ'ব তাই নানে মই আনিছোঁ কি হ'ল কি হৈ থাক কিয় হলো নহ'বলগীয়া কিবা হৈছে নেকি আকৌ আমানটোৱে মোক খাব খুলিছা পইচা কেইটাকে দি আছিলে তাকো বন্ধ কৰি দিব যাওঁচোন যাওঁ কিবা এটা হৈছে বা মা থকচোন এই পানীকণ খাই লওক লওকচোন এই পানীকণ খাই লওক কি হৈছে জানো কি হলো আপোনাৰ একো হোৱা নাই একো হোৱা নাই আজি মোৰ অহংকাৰ আৰু মৰমে মূৰত আৰু বুকুত ধৰিছে হ'ব মা বলকচোন আপুনি ভিতৰলৈকে মই এইটো বয়সতো মানুহ চিনি পোৱাত ভুল কৰিলোঁ তোমাক মই বহুত মৰম কৰিছিলোঁ ভাবিছিলোঁ ধনীৰ ঘৰ বুঢ়াৰী সা সম্পত্তি আনিছা আৰু এইক মই ভাবিছিলোঁ দুখীয়া ঘৰৰ ছোৱালী গাঁৱৰ ছোৱালী বেয়া কিন্তু আজি মোৰ এই ঘটনাটো মোৰ মৰাৰ পৰা এওঁহে বচালে মা সেইকাৰণে কৈছোঁ মোক মৰমে আৰু অহংকাৰে মূৰত ধৰিলে বুকুত ধৰিলে আই মা মোক ক্ষমা কৰি দিয়ক মা মোক ক্ষমা কৰি দিয়ক মা মই হাত জোৰ কৰিছোঁ আই ক্ষমা কৰিবলৈনো কিটো আছে ভুল কৰিছোঁ আৰু ভুলৰ শাস্তি পাইছোঁ মোক ক্ষমা কৰি দিয়ক মা বাইদেউ আপুনি কিবা এটা কৰক আপুনি মোক ক্ষমা কৰি দিয়ক মই বহুত ভুল কৰিলোঁ মোক ক্ষমা কৰি দিয়ক এতিয়া এইবোৰ ধৰি নাথাকিব মা আমি তিনিজনীহে ঘৰত মানুহ এতিয়া এইবোৰ ধৰি নাথাকিব মিলা প্ৰীতিয়ে থাকিম আমি তিনিজনী হয় বোৱাৰী তোমাৰ কথা শুনি মই আজি সন্মতি দিব পাৰিছোঁ কিন্তু মৰম তোমাতকৈ তাইকহে বেছি কৰিছিলোঁ আজি মোৰ এইটোৰ অৱস্থাত আজি মোৰ জীৱটো তুমিহে ঘূৰাই আনিলা বাৰু যে কি নহওক তুমি যদি কৈছা মিলা প্ৰীতিৰে সকলো থাকিম সেইটোৱে মই সদায় বিচাৰোঁ আৰু ময়ো এনেকুৱা ভুল নকৰোঁ ভুলৰ শাস্তি আজি মই পাইছোঁ